নমস্কাৰ আসামিজ অনলাইন এডুকেশ্যন চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি অসম সাহিত্য সভাৰ বিষয়ে আলোচনা কৰিম। যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। অসম সাহিত্য সভা গঠিত হৈছিল 1917 চনৰ 26 ডিচেম্বৰত আৰু অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিলে পদ্মনাথ গোহাঁই বৰুৱা। অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন শিৱসাগৰত অনুষ্ঠিত হৈছিল। অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক আছিল শৰৎ চন্দ্ৰ গোস্বামী। আৰু এটা প্ৰশ্ন আহি থাকে, অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি অৰ্থাৎ সভানেত্ৰী কোন আছিল? অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী হৈছে নলিনীবালা দেৱী। আৰু নলিনীবালা দেৱীয়ে 1954 চনত যোৰহাটত হোৱা অধিৱেশনত সভাপতিত্ব কৰিছিল। অসম সাহিত্য সভাৰ পতাকা উত্তোলনৰ সময়ত লক্ষ্মীনাথ বেজবৰুৱাৰ অসম সংগীতৰ প্ৰথম স্তৱক্তি পৰিৱেশন কৰা হয় আৰু সভাৰ আৰম্ভণিৰ সময়ত চিৰচেনেহী মোৰ ভাষাজননী গীতটি পৰিৱেশন কৰা হয়। আৰু এই চিৰচেনেহী মোৰ ভাষাজননী গীতটোৰ ৰচক হৈছে মিত্ৰদেৱ মহন্ত। সভাৰ সামৰণিত লক্ষ্মীনাথ বেজবৰুৱাৰ অ মোৰ আপোনাৰ দেশ গীতটি পৰিৱেশন কৰা হয়। অসম সাহিত্য সভাৰ বৰ্তমানৰ যিটো প্ৰতীক আছে সেই প্ৰতীকটো 1960 চনৰ 28 অক্টোবৰত গ্ৰহণ কৰা হৈছিল আৰু এই প্ৰতীকটো আঁকিছিল শিল্পী যুগল দাসে। অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় যোৰহাটত অৱস্থিত আৰু এই কাৰ্যালয় ভৱনটোৰ নাম হৈছে চন্দ্ৰকান্ত সন্দিকৈ ভৱন। আৰু এটা প্ৰশ্ন সাধাৰণতে পৰীক্ষাসমূহত আহি থকা দেখা যায় যে ভূপেন হাজৰিকাই কিমান চনত অসম সাহিত্য সভাৰ সভাপতিত্ব কৰিছিল? ভূপেন হাজৰিকাই 1993 চনত শিৱসাগৰত হোৱা অধিৱেশনত সভাপতিত্ব কৰিছিল। আজিলৈ ইমানেই। যদিহে ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।